এটা ষ্টেটত চিডল ট্ৰাইব হলেও আন এটা ষ্টেটত এইটো নাপায়। যেনেকৈ আমাৰ বড়োসকলেই কাৰ্বি আংলঙতে এছ টি পোৱা নাই, তেতিয়াহ'লে এই বেংগলৰ পৰা অহা, বিভিন্ন জেগাৰ পৰা অহা, কাশ্মীৰৰ পৰা অহা, এই বাংলাদেশৰ পৰা চিডিউল কাষ্ট কেনেকৈ ইয়াত চিডিউল কাষ্ট হিচাপে কেনেকৈ স্বীকৃতি পাব, সেইটো নাপায়। গতিকে সেইটো জানি শুনি তেখেতে কোৱাটো উদ্দেশ্য প্ৰণোদিতভাৱে কোৱা যেন লাগিছে, সেইটো আমি দুখ পাইছোঁ। তেখেতে মুখ্যমন্ত্ৰী হিচাপে সেইটো ক'ব নালাগিছিল, যাতে আমাৰ বড়ো আৰু বেংগলীৰ মাজত বিভ্ৰান্তিমূলক কথা কৈ পেলাই যাতে অৰাজকতাৰ সৃষ্টি নহয় সেইটো তেখেতে ক'ব নালাগিছিল। তে আমি দেখি আছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া বহুত মানে ট্ৰাইবেল বিৰোধী কিছুমান পদক্ষেপ লৈ আছে। তেখেতে মই ভাবোঁ মাছৰ তেলেদি মাছ ভাজি আছে, মাছৰ তেলেদি মাছ ভাজি আছে। কেনেকৈ? যেনেকৈ আমাৰ বড়ো জাতিৰ হতুৱাই বড়ো জাতিৰ কেইজনমান ব্যক্তিৰ দ্বাৰা বড়ো জাতিৰ ধ্বংসৰ কাম কৰিছে, তেখেতে কৰি আছে। যেনেকৈ ব্ৰিটিছে 2003 10 ফেব্ৰুৱাৰীত যিটো ব্ৰিটিছে একৰ্ড হৈছিলে, সেই ব্ৰিটিছে একৰ্ডত আমাৰ বহুতখিনি আমি পাৱাৰ এণ্ড ফাংচন পাইছিলোঁ, ক্ষমতা পাইছিলোঁ। আৰু সেই ব্ৰিটিছে একৰ্ডৰ দ্বাৰা আমাৰ ব্ৰিটিছে অঞ্চল উন্নয়নৰ পথত আহিছিল, আৰ্থিক অৱস্থা আমাৰ ভালৰ ফালে আহিছিল, ৰাস্তা ঘাট হৈছিল। কিন্তু তেখেতে আমাৰ বড়ো জাতিৰে কিছুমান ছেলফিছ স্বাৰ্থবাদী নেতা কেইজনমানক নাম নক'লেও হ'ব, তেখেতসকলৰ হতুৱাই থাৰ্ড একৰ্ড কৰি পেলাই তৃতীয় যিটো বড়ো শান্তি চুক্তি BTR একৰ্ড, সেইটোৰ দ্বাৰা গোটেই ব্ৰিটিছত পোৱা পাৱাৰ এণ্ড ফাংচনবিলাক গোটেই ধ্বংস কৰি দিলে। লগতে 40টা ছাবজেক্টৰ ভিতৰত 16টা ছাবজেক্ট চলে বলে কৌশলে প্ৰিন্সিপাল ছেক্ৰেটাৰী হতুৱাই অৰ্ডাৰ জাৰি কৰি পেলাই DC-সকলক পাৱাৰটো হস্তান্তৰ কৰা হ'ল। এইটো কি কি বুজায়? এইটো মুঠতে ট্ৰাইবেল যিটো ছেল্ফ অট'নমি মানে BTC অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিল আণ্ডাৰ 6 Schedule, ইয়াৰ সকলো পাৱাৰ এণ্ড ফাংচন গোটেই এতিয়া দিছপুৰে লৈ যোৱাৰ পথাত আহিছে। এইটো কি বুজায়? এইটো ক'ব গ'লে ট্ৰাইবেল বা BTC বা ট্ৰাইবেলসকলৰ যিটো মানে অট'নমাছৰ যিটো পাৱাৰ এণ্ড ফাংচন গোটেই ধ্বংস কৰিছে। এই একেধৰণৰ কাৰ্বি আংলঙতো কিছুমান কাৰ্বি যিসকল BJP-ত আছে, যেনেকৈ তুলিৰাম ৰংহাং, তেখেতসকলৰ দ্বাৰা কাৰ্বিৰ বড়োলেণ্ড অট'নমাছ কাউঞ্চিলত যেনেকৈ পাৱাৰ এণ্ড ফাংচন নষ্ট কৰিছে, ধ্বংস কৰিছে, তেনেকুৱা কৰিছে। ডিমা হাছৌতো তেনেকুৱা কৰিছে। এনেকুৱা এক্টিভিটিজটো আমি তেখেতক কৰি থকা আমি দেখি আছোঁ। আমি ৰাইজে ঠেলে ঠেলে সেইটো উপলব্ধ কৰি আছোঁ, আমি বুজি আছোঁ, আমি ভাবি আছোঁ, মনত আঘাত হৈ আছে যে সদায় কিয় ট্ৰাইবেল বিৰোধী এক্টিভিটিজ তেখেতে কৰি থাকে। যেনেকৈ আৰু এটা তেখেতে কেবিনেট ডিচিশ্যন লৈছে যে অসমত অসমীয়া ভাষা লিখিব বা পঢ়িব নাজানিলে অসমত চাকৰি নাপায়। এই বস্তুটো ডাইৰেক্টলি বড়ো ভাষাত এইটো আক্ৰমণ কৰা হৈছে, বড়ো ভাষা ধ্বংস কৰাৰ এইটো এটা পলিচি হৈছে। গতিকে এনেকুৱা দি এটাৰ পাছত এটা তেখেতে ট্ৰাইবেল বিৰোধী কামবিলাক কৰি আছে, সেইটো মই সেইকাৰণে অনুৰোধ কৰিব বিচাৰিছোঁ। আপোনালোকে যদি ট্ৰাইবেলসকলক যদি ইমানেই বেয়া পায় বা ট্ৰাইবেল যদি অসমত থাকি পেলাই আমাৰ অসমৰ যদি ইমান ক্ষতি কৰিছে, তেতিয়াহ'লে এনেকুৱা এটা জেগাত অসমৰ বাহিৰত আমাক এনেকুৱা ঠাই দিয়ক য'ত বড়োসকলে ট্ৰাইবেলসকলে মানে বাচি থাকিব পাৰে। অসম এৰি পেলাই আমি দৰকাৰ হ'লে হয়তো আপোনালোকে যদি জেগা দিয়ে আমি যাম, তাৰপিছত আপোনালোকে মানে ট্ৰাইবেল নোহোৱা সোণৰ অসম বনাই ল'লে হ'ল। গতিকে আমাৰ বড়ো বা ট্ৰাইবেল বা বড়ো নহয় কাৰ্বি বা ডিমা হাছাও তেখেতসকলৰ প্ৰতি যিটো বৰ্তমান চৰকাৰৰ যিটো কাৰ্যকলাপ, যিটো ট্ৰিটমেণ্ট ব্যৱহাৰ, সেইটো আমি ভাল দেখা নাই। গতিকে আমি এতিয়া সকলোৱে ট্ৰাইবেল জনগোষ্ঠী এতিয়া মানে ভিতৰে ভিতৰে মনত খুব বেয়া পাই আছে, আৰু সেইকাৰণে আমি আজি ক'ব বিচাৰোঁ যে এনেকুৱা যদি BJP চৰকাৰে যদি ট্ৰাইবেল বিৰোধী কামবিলাক যদি কৰি থাকে, তেতিয়াহ'লে আমি নিশ্চয় সিদ্ধান্ত ল'বলৈ বাধ্য হ'ম যে যিমান ট্ৰাইবেল জনগোষ্ঠীৰ BJP-ত কাম কৰি আছে সকলোকে আমি BJP পাৰ্টী ত্যাগ কৰি নিজা নিজা মানে জেগাত আহি ৰিজনেল পাৰ্টীসকলৰ লগত তেখেতসকলে কাম কৰক, BJP ত্যাগ কৰক। হয়তো এটা সময়ত আমি ক'বলৈ হয়তো বাধ্য হ'ম যে BJP হাতাওক ট্ৰাইবেল বাচক, এই শ্লোগানটো হয়তো দিবলৈ আমি বাধ্য হ'ব পাৰোঁ। কিয় ইমান হস্তক্ষেপ কৰি আছে, কিয় ইমান হস্তক্ষেপ কৰি আছে না ট্ৰাইবেলসকলক মানে একোৱেই দিব নোখোজে? যদি ট্ৰাইবেলসকলক ইমানেই যদি বেয়া পায়, তেতিয়াহ'লে মই আপোনাক অনুৰোধ কৰিম, ছেকেণ্ড ৱৰ্ল্ড ৱাৰত হিটলাৰে যেনেকৈ ইহুদীসকলক
গেছ চেম্বাৰত সোমাই যেনেকৈ লাখ লাখ হাজাৰ হাজাৰ ইহুদীসকলক মাৰিছিল, য'তে ত'তে মাৰি শেষ কৰিছিল, তেতিয়াহ'লে আপোনালোকেও অসম চৰকাৰেও আমাৰ বড়ো বা ট্ৰাইবেলসকলক এনেকৈ মাৰি পেলাওক, গোটেই ট্ৰাইবেল বা বড়োসকলক মাৰি কিনি অসমত ট্ৰাইবেল মুক্ত এটা সোণৰ অসম বনাই লওক, সেইটো মই অনুৰোধ কৰিছোঁ। আৰু যদি সেইটো নকৰে তেতিয়াহ'লে আমাৰ ট্ৰাইবেলসকলক আমাৰ যিটো অট'নমি, চেল্ফ অট'নমি, চেল্ফ গভৰ্ণিং বডিৰ যি পাৱাৰ এণ্ড ফাংচন, সেইটো ঘূৰাই দিব লাগে। আমাৰ কাউন্সিলৰ ক্ষমতাবিলাক চব ঘূৰাই দিব লাগে আৰু আমাক শান্তিভাৱে মানে শাসন কৰি নিজকে নিজৰ উন্নয়নৰ কাম কৰিবলৈ সুবিধা দিব লাগে। সেইখিনিকে অনুৰোধ কৰিছোঁ, বিচাৰিছোঁ।